ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিচডৰ প্ৰম বৰ্তমান মুকলি হৈছে আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহোচোন আমি অকণমান চাই লওঁ আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ আল্টাভে কৈ আছিল আমাৰ হোটেললৈ এগৰাকী লেডী আহিছিল ছাৰ লেডিগৰাকীক অলৰেডি আমাৰ ৰিচেপশ্যনিছে ছেভেন জিৰ' ফাইভত থাকিবলৈ দিছে তেতিয়া আমি দেখিবলৈ পাইছোঁ চেনাজৰ স্বামীয়ে আচৰিত মাত দিছে কি মই জনাত তাততো তাৰপিছতে আমি প্ৰমদ দেখিবলৈ পাইছোঁ ৰেণুৱে স্বামীক কৈ আছিল তাই যদি সেইফালে আছে খবৰ পাবই এতিয়া মাত্ৰ আমাৰ ঘৰত ক'বলৈ মানা কৰিছোঁ তেতিয়া আমি দেখিবলৈ পাইছোঁ ৰেণুক স্বামীয়ে কৈছে কথাটো বৰ ভাল নহ'ল নেকি পুনৰ ৰেণুৱে মাত দিছে নাজানো ভালে কৰিলো নে বেয়াই কৰিলোঁ মাত্ৰ তাইৰ যাতে একো বিপদ নহয় সেইটোহে আচল কথা ছ' বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰংদেৱীত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলকেনো টিপি দিবলৈ একেবাৰে নাপাহৰিব